হেল্ল' বন্ধুসকল মই সুৰজিত আপোনালোকক আমাৰ ইউটিউব চেনেলত অশেষ আদৰণি জনাইছোঁ অসমৰ যিকোনো পৰীক্ষাৰ প্ৰস্তুতিৰ কাৰণে পাঁচ মিনিটত বিশ্বাস সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ বাবে বনোৱা এই ভিডিঅ'টো পাৰ্ট থ্ৰী হয় য'ৰ প্ৰথম প্ৰশ্নটো হৈছে বংগৰ চৈতন্যদেৱৰ সময়সাময়িক অসমীয়া বৈষ্ণৱগুৰু কোন আছিল এ নম্বৰ দামোদৰ বি নম্বৰ শংকৰদেৱ চি নম্বৰ অনিৰুদ্ধদেৱ আৰু ডি নম্বৰ মাধৱদেৱ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বি নম্বৰ মানে শংকৰদেৱ শংকৰদেৱ হৈছে বংগৰ চৈতন্যদেৱৰ সময়সাময়িক বৈষ্ণৱ কবি দুই নম্বৰ প্ৰশ্ন হৈছে পথৰুঘাটৰ ৰণৰস্থলী ক'ত আছিল গোৱালপাৰা নোৱগাঁও দৰং শিৱসাগৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি নম্বৰ অপশ্যন টু চি নম্বৰ বিকল্প দৰং এইটোৰ শুদ্ধ উত্তৰ হৈছে পত্ৰোগৰ ৰণৰস্থলী আছিল দৰং ইয়াৰ পিছত তিনি নম্বৰ প্ৰশ্ন হৈছে তলৰ কোনগৰাকী শংকৰদেৱৰ কন্যা আছিল মনু না ভানু না মালা না পদ্মা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে প্ৰথম অপশ্যনটো মানে এ নম্বৰ বিকল্পটো হৈছে শুদ্ধ উত্তৰ মনু শংকৰদেৱৰ কন্যাগৰাকীৰ নাম আছিল মনু তাৰপিছত প্ৰশ্নটো হৈছে তলৰ কোনটো শোধনাগাৰক অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায় ডিগবৈ নুনমাটি বঙাইগাঁও নুমলীগড় ইয়াৰে শুদ্ধ উত্তৰটো হৈছে শেষ উত্তৰটো মানে ডি নম্বৰ অপশ্যনটো ডি নম্বৰ বিকল্প নুমলীগড় নুমলীগড় হৈছে সেই শোধনাগাৰ য'ক অসম চুক্তিৰ শোধনাগাৰ বুলি জনা যায় তাৰপিছত প্ৰশ্নটো হৈছে পাঁচ নম্বৰ বামুণী কোঁৱৰৰ ঠাই আহোম নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চুডাংফা যি ডি নম্বৰ অপশ্যন অপশ্যন আছে চুংমোহোং চুবিনফা চুমংফা আৰু চুডাংফা ইয়াৰে শেষ অপশ্যনটো ডি নম্বৰ অপশ্যনটো হৈছে শুদ্ধ উত্তৰ তাৰপিছত ছয় নম্বৰত আছে গৰমপানী অভয়াৰণ্য ক'ত অৱস্থিত কাৰ্বি আংলং গোলাঘাট না কোকৰাঝাৰ না ডিমা আচাও না শিৱসাগৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে এ নম্বৰ অপশ্যন কাৰ্বি আংলং গোলাঘাট কাৰ্বি আংলং আৰু গোলাঘাট এই দুনতে অ গৰম পানী অভয়াৰণ্য অৱস্থিত আছে সাত নম্বৰ প্ৰশ্ন হৈছে অসম শাসনত কোনজন ব্যক্তিক অৰ্থনীতিবিদ আৰু সমাজ সঞ্চালক হিচাপে জনা গৈছিল বদন চন্দ্ৰ বৰফুকন আতৰ বৰগোহাঁই মোমাই তামুলী বৰবৰুৱা পূৰ্ণানন্দ বৰগোহাঁই ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ছি নম্বৰ অপশ্যন মোমাই তামুলী বৰবৰুৱা তাৰপিছত প্ৰশ্নটো হৈছে অসমৰ সাকুৰতাৰ হাৰ কিমান ইয়াৰে ক্ষুদ্র উত্তর হয়েছে বাহাত্তর দশমিক উনৈশ শতাংশ বি নম্বর অপশনত আছে বি নম্বর বিকল্প বাত্তর দশমিক উনৈশ শতাংশ হাৰ সাক্ষরতার হার তারপর হয়েছে গুহাটি উচ্চ ন্যায়ালয়ে বিচার প্রক্রিয়া চলায় কোনটা ভিত্তিক অরুণাচল প্রদেশ নগালেণ্ডলে উত্তরটা হব উপ সকলতে অরুণাচল প্রদেশ নাগালেন্ড আর এই তিনিওটা প্ৰদেশত গুৱাহাটী উচ্চতম ন্যায়ালয়ে বিচার চলায় মটিকালির অসমৰ সর্ববৃহৎ জেলাখনের নাম কি এই দশ নম্বর প্রশ্ন ইয়াৰে কার্বি আলং শোিতপুর তিনচুকিয়া ডিমাছাও ইয়ার ক্ষুদ্র উত্তৰটো হয়েছে এ নম্বর অপশন মানে প্রথম অপশন কার্বিয়ালং হয়েছে মটিকালির ক্ষেত্রে সর্ববৃহৎ জেলা প্ৰশ্নটো হৈছে অসমে আন্তর্জাতিক সীমান্ত স্পর্শ নকরা দেশ কোনখন ইয়াৰে দোস্ত নেপাল ভুটান বাংলাদেশ উপযুক্ত এটাও উত্তৰটো হৈছে নেপাল মানে স্পর্শ করা নাই ভুটান আর বাংলাদেশের স্পর্শ করে অসমে তাৰপিছত প্ৰথমটো হৈছে অসমৰ কোনখন জিলাৰ সাক্ষৰতাৰ হাৰ সৰ্বাধিক নলবাৰী গোলাঘাট কামৰূপ মহানগৰ নক্ষিপসাগৰ ইয়াৰ উত্তৰটো হৈছে কামৰূপ মহানগৰ চি নম্বৰ অপশ্যন কামৰূপ মহানগৰ যিটো হয় এইটো অসমৰ জিলাৰ ভিতৰত সাক্ষৰতাৰ হাৰ বেছি অসমৰ মুঠ মালিক মাটিকালি কিমান ইয়াৰে শুদ্ধ উত্তৰটো হৈছে আঠত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ যিটো আছে ডি নম্বৰ অপশ্যন মানে লাষ্ট অপশ্যনটো শেষ অপশ্যনটো হৈছে ডি নম্বৰ আঠত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ অসমৰ মুঠ মাটিকালী তারপর প্রশ্নটা হয়েছে দুই হাজার এগার সনের লোকপিয়লত কন জেলায় সর্বাধিক জনসংখ্যা বৃদ্ধি দেখা গৈছিল নগাঁও শিবখড় নলবারী ডিব্ৰুগড় ইয়ার শুদ্ধ উত্তৰটো হয়েছে নগাঁও মানে নগাঁও জিলাত দু হাজার এগারো সনের লোকপ্রিয়লত সর্বাধিক জনসংখ্যা বৃদ্ধি পোৱা গৈছিল মানে এ নম্বর অপশন প্রথম অপশনটা তারপর প্রশ্ন ভারতের উচ্চতম প্ৰথম প্রথম ন্যায়াধীশ কোন আছিল মহানন্দ দাস পার্বতী কুমার গোস্বামী কৃষ্ণকান্ত সন্দিকৈ হলিৰাম ডেকা ইয়ার শুদ্ধ উত্তর বি নম্বর মানে দুই নম্বর অপশনটা পার্বতী কুমার গোস্বামী আছিল ভারতের উচ্চতম ন্যায়ালয়ের প্রথম বিচারপতি বিচারপতি ষোলো নম্বর প্রশ্নটা সর্ববৃহৎ খোদনাগারটা কত অবস্থিত ডিগবৈ বঙ্গাইগাঁও নমলিগড় না নলমাটি ইয়ার শুদ্ধ উত্তৰটো হয়েছে তিন নম্বর অপশন মানে সি নম্বর অপশন নমলিগড় শ্রী নম্বর বিকল্প নমলিগড় হৈছে সর্ববৃহ তেল খোধনগার ভিতর সতেরো নম্বর অসমত লোকসভা সমষ্টির সংখ্যা কিমান আঠারটা চৌদ্দটা সাতটা বাইশটা ইয়ার শুদ্ধ উত্তৰটো হয়েছে দুই নম্বর মানে বি নম্বর অপশনটা অসমত লোকসভা সমষ্টিৰ সংখ্যা চোদ্দটা লোকসভা সমষ্টি আছে ওঠের নম্বর প্রশ্নটা এআইডি সি ফুল ফৰ্ম কি হয় মানে পুৰা নাম কি হয় অসম ঔদ্যোগিক উন্নয়ন নিগম অসম ঔদ্যোগিক নিৰ্দেশনা পৰিষদ সৰ্বভাৰতীয় জিলা পৰিষদ উপযুক্ত সকলো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে এ নম্বৰ প্ৰথম অপশ্যনটো অসম ঔদ্যোগিক উন্নয়ন নিগম তাৰপিছৰ প্ৰশ্নটো হৈছে অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে আঠখন বাৰখন সাতখন ছয়খন ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি নম্বৰ বিকল্প মানে চি নম্বৰ অপশ্যনটো সাতখন অসমত মোট সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে তাৰপিছত বিশ নম্বৰ প্ৰশ্ন মানে শেষ প্ৰশ্ন হৈছে অসমৰ প্ৰথম চলচ্চিত্ৰ নিৰ্মাতা কোন আছিল সুপ্ৰভা দেৱী জ্যোতিপ্ৰসাদ আগৰৱালা প্ৰভাত মুখাৰ্জী নীপ বৰুৱা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি নম্বৰ অপশ্যন মানে জ্যোতিপ্ৰসাদ অগৰৱালা আছিল অসমৰ প্ৰথম চলচ্চিত্ৰ নিৰ্মাতা তো বন্ধুসকল কেনেকুৱা লাগিল এনেকুৱা ভিডিঅ' আৰু বেছিকৈ চাবলৈ আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰৰ কাৰণে আহে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপুনি ভিডিঅ'বিলাক ভালকৈ চাব পাৰিব